প্ৰিয় দৰ্শক, এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম প্ৰিচাইডিং অফিচাৰ্ছ হেণ্ডবুকত উল্লেখ কৰা চেপ্টাৰ 9ত উল্লেখ কৰি থোৱা আছে একশ্যনেবল পইণ্টছ ফৰ প্ৰিচাইডিং অফিচাৰ্ছ পলিং অফিচাৰ্ছ এট এ গ্লেন্স, বা আমি চমুকে ক'ব পাৰোঁ যে সম্পূৰ্ণ প্ৰিচাইডিং অফিচাৰৰ হেণ্ডবুকৰ চামাৰী মানে হৈছে অকল মেইন পইণ্টহে ইয়াত ক'ব, যিবোৰ মানে গুৰুত্বপূৰ্ণ কথা হয়। এনেতো ডিটেইলছত যদি জানিব লগা আছে তেতিয়াহ'লে আপোনালোকে প্ৰিচাইডিং অফিচাৰ হেণ্ডবুকটো পঢ়িব লাগে। প্ৰিচাইডিং অফিচাৰ হেণ্ডবুকটো অকল প্ৰিচাইডিং অফিচাৰে পঢ়া দায়িত্বই নহয়, এয়া ফাৰ্ষ্ট পুলিং, ছেকেণ্ড পুলিং, থাৰ্ড পুলিং, ফ'ৰ্থ পুলিং, ফিফ্থ পুলিং, যিমানে অন্যান্য পুলিং অফিচাৰ বা অফিচিয়েলসকল নাথাকক কিয় সকলোৱে এই কিতাপটো পঢ়াৰ দায়িত্বত আছে। তেওঁলোকে পঢ়িব লাগে, যাতে কিবা কাৰণত যদি প্ৰিচাইডিং অফিচাৰ খেলিমেলি হয় সেই টিমটোৰ বাবে যাতে অমানিশা আহি নপৰে। এতিয়া আমি আহোঁ আমাৰ মূল কথালৈ। This chapter gives a summary of the handbook which enables you to recapitulate your duty as a presiding officer, maintain close relation with members of your polling party. Teamwork makes your task easier and enjoyable. ইয়াত আৰম্ভণিতে এটা কথা দোহৰাই দিছে, সেই কথাটো হৈছে আপুনি প্ৰিচাইডিং হওক, পুলিং হওক, যিয়ে আপুনি পুলিং অফিচিয়েল নহওক কিয়, আপোনালোক হ'ল এটা টিম, আৰু এটা টিমে তেতিয়াহে জিকিব আৰু এটা টিমত থাকি তেতিয়াহে ভাল লাগিব যেতিয়া সেই টিম মেম্বাৰ সকলোৱে এটা জোচেৰে কাম কৰিব। অকল এজনে কৰিছে, দুজনে কৰিছে, তেনেহ'লে কেতিয়াও আমি আমাৰ উদ্দেশ্যত সফল নহওঁ। এনচিয়ৰ ডেট, ইয়াত এতিয়াৰ পৰা আমি মেইন পইণ্টখিনি আৰম্ভ কৰিম। কি এনচিয়ৰ কৰিব দিছে, আৰম্ভণিত আমাক কৈছে ইউ হেভ বিন ছাপ্লাইড উইথ এ কণ্ট্ৰল ইউনিট এণ্ড দ্য ৰিকুৱেচাৰ্ড নাম্বাৰ অফ বেলট ইউনিটছ of the voting machine with VVPAT, and the same are allotted to and meant to be used at your polling station. Match unit IDs written on address tag with the metallic plate/barcode on the back side of the unit. তো আপোনাক যিমান CU লাগে, যিমান BU লাগে, যিমান VVPAT লাগে, আপোনাক সেয়া মেটেৰিয়েল ছাপ্লাই কৰা হৈছে সেই অফিচৰ পৰা, DC অফিচৰ পৰা বা ইলেকশ্যন অফিচৰ পৰা। এতিয়া আপোনাৰ দায়িত্বটো হ'ব CU, BU আৰু VVPATৰ যিটো ইউনিট ID থাকে, চিৰিয়েল নাম্বাৰ থাকিব পাৰে, ইউনিক ID থাকিব পাৰে, ইউনিট ID থাকিব পাৰে, এড্ৰেছ টেগ থাকে, বাৰক'ড থাকে, মেটালিক প্লেট থাকে, সেই সকলো বস্তুবোৰ আপুনি চালি জাৰি চাব লাগিব যে তাত লিখা পুলিং ষ্টেচন নাম্বাৰটো, তাত লিখা পুলিং ষ্টেচন নেমটো, তাত লিখা LAC নেম এণ্ড পাৰ্লিয়ামেণ্টাৰী কনষ্টিটুৱেঞ্চি নেমটো একেই হয়নে নহয়, বা আপোনাক যি পুলিং ষ্টেচনৰ বাবে দায়িত্ব দিয়া হৈছে সেই পুলিং ষ্টেচনৰে হয়নে নহয়, সেইটো এনচিয়ৰ কৰাটো আপোনাৰ প্ৰাৰম্ভিক কাম, আৰু সেইটো আপুনি কৰিবলৈ নাপাহৰিব। পাৰিলে আপোনালোকে প্ৰতিটো মেচিনৰে এড্ৰেছ টেগটো ফটো মাৰি ল'ব, যাতে তাত লিখা বস্তুটো আপুনি ক্লিয়াৰকৈ গম পায় যে তাত কি নাম্বাৰ লিখা আছে, কি তাত ডিটেইলছ লিখা আছে। সেইটো আপোনালোকক কৰিব দিছে নম্বৰ 1। ছেকেণ্ড কৈছে appropriate ballot paper has been duly affixed and properly aligned on each ballot unit. আৰু প্ৰতিটো বেলট ইউনিটত যিমানবোৰ বেলট পেপাৰ থাকিব লাগে সেয়া যাতে এফিক্স কৰা আছে সেইটো চোৱাৰো আপোনাৰে দায়িত্ব। যিহেতু মেচিনৰ দ্বাৰা বেলট ইউনিটটো দিয়া হ'ব, মানে বেলট পেপাৰটো, সেইবাবে আপোনালোকে বেলট ইউনিটৰ যিটো কেণ্ডিডেটৰ লিষ্ট থাকিব সেই লিষ্টটো ভালকৈ এবাৰ চাই ল'ব, আৰু প্ৰতিটো কেণ্ডিডেটৰ বাবে যিটো চুইচটো আছে সেয়া চিধাকৈ এফিক্স বা এলাইন কৰা আছেনে নাই সেইটো আপোনালোকে চাই ল'ব। আৰু সেয়া অকল প্ৰিচাইডিঙে কৰিব তেনে নহয়, মই বাৰে এই কথাটো কৈছোঁ যে সকলোৱে সেই কাৰ্যটো কৰিব লাগে। তাৰপিছত 3 নম্বৰটো কৈছে thumb will switch on each ballot unit has been set to appropriate position. তাৰপিছত BUৰ এটা থাম্বনেইল ছুইচ থাকে, থাম্বনেইল ছুইচ একেবাৰে ওপৰত থাকিব,
ৰাইট ছাইডে থাকে ওপৰত 0 1 0 2 বা 1 2 3 4 5 6 থাকিব যদি সাইমultaneous ইলেকশ্যন হয় একেলগে বিধানসভা হৈছে একেলগে লোকসভা হৈছে তেতিয়া কিন্তু সাইমultaneous ইলেকশ্যন হ'লে দুটা বা তাতোতকৈ মানে বেছি বিউ ব্যৱহাৰ কৰা হয় তো কিছু ক্ষেত্ৰত এটা ইলেকশ্যনতে কেণ্ডিডেট সৰহ হোৱাৰ বাবে দুটাতকৈ বেছি বা এটাতকৈ বেছিও বিউ ব্যৱহাৰ কৰিব পৰা যায় আৰু তেনে ক্ষেত্ৰত আপোনাক দিয়া বিউটো 1 to 1ত আছে নাই 2 to 2 হয় নাই 3 to এনেকুৱা যাতে নহয় যে 3 আৰু 4 আপোনাক দি দিলে সেইটো যাতে নহয় এক আৰু যদি এতিয়াৰ যদি আমি কথা কওঁ 2024 চনৰ তেতিয়াহ'লেতো একেই হ'ব 2030ত হয়তো 32ত 40ত বেলেগো হৈ যাব পাৰে আৰু তেতিয়া যদি এই ভিডিঅ'টো চাইছে তেতিয়াহ'লে আপোনালোকে সেইটো সময়ৰ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ গাইডলাইনটো ফ'ল' কৰিব গতিকে থাৰ্মৱেল ছুইচটো 01ত আনি ল'ব যদি সেইটো নাথাকে আৰু সেইটো অনাৰ দায়িত্ব যদি আপুনি নোৱাৰিলেতো সেইটো কাউণ্টাৰত গৈ ক'ব লাগিব যে এনেকুৱা কথা এইটো 2 হৈ আছে 3 হৈ আছে 4. Candidate set section of the control unit and each ballot unit are duly sealed and address tags are firmly attached to each of them. তাৰপিছত 4 নম্বৰ যিটো পইণ্ট সেই পইণ্টটো হৈছে আপোনাক ছাপ্লাই কৰা CU আৰু BU এই দুটা বস্তুটোত কেণ্ডিডেট সেট সেকশ্যনটো ভালকৈ চিলিং কৰা আছেনে নাই এড্ৰেছ টেগ লগাই থোৱা আছেনে নাই সেইটো চোৱাৰো আপোনাৰ দায়িত্ব যদি চিল ভাঙি আছে যদি এড্ৰেছ টেগ হলকি আছে এড্ৰেছ টেগেই নাই তেতিয়াহ'লে সেয়া আপুনি নিনিব সেয়া লগালগ ঘূৰাই দিব 5 নম্বৰ পেপাৰ ৰোল কম্পাৰ্টমেণ্ট অফ VVPAT ইজ প্ৰপাৰলি চিল উইথ আৰও চিল আৰু VVPATৰ এটা পেপাৰ ৰোল কম্পাৰ্টমেণ্ট থাকে পেপাৰ ৰোল মানে যিটো পেপাৰৰ দ্বাৰা সেই ৰিচিপ্টটো পৰে যে কাক ভোট দিলে এক ভোট দিলে বিক দিলে চিক দিলে নটাক দিলে গতিকে সেই পেপাৰ ৰোলৰ যিটো কম্পাৰ্টমেণ্ট সেইটো VVPATত থকা তাক আৰওৰ দ্বাৰা ৰিটাৰ্ণিং অফিচাৰৰ দ্বাৰা মানে য'ৰ পৰা আপোনালোকে সেই বস্তুবোৰ লৈছে তেওঁলোকে সেই VVPATৰ পেপাৰ ৰোল কম্পাৰ্টমেণ্টটো ভালকৈ চিলিং কৰিছেনে নাই সেইটো চোৱাৰ আপোনাৰ দায়িত্ব যদি নাই কৰা তো লগালগ জনাই দিব 6 নম্বৰ পইণ্ট হৈছে both the control unit and the ballot unit are duly sealed with the pink paper seal PPS having the signature of representatives of political parties / candidates and engineers of manufacturing units তাৰপিছত কৈছে 6 নম্বৰত CU আৰু BU আৰু CU এই দুটা যাতে পিংক পেপাৰ চিলেৰে চিল কৰা হৈছে সেইটো এনচিয়ৰ কৰাৰো আপোনাৰ দায়িত্ব আৰু তাত যাতে পলিটিকেল পাৰ্টিৰ কেণ্ডিডেটৰ যাতে ৰিপ্ৰেজেণ্টেটিভৰ যাতে ছিগনেচাৰ থাকে আৰু লগত ইঞ্জিনিয়াৰিঙৰ যাতে ছিগনেচাৰ থাকে সেইটো চোৱাৰো আপোনাৰ দায়িত্ব সেইটো চাব আৰু যদি কেনেবাকৈ কিবা তাত ত্ৰুটি পাইছে সেইটো জনাই দিব তাৰপিছত নেক্সট 7 নম্বৰ পইণ্টত কৈছে অল দ্য পলিং মেটেৰিয়েলছ হেভ বিন গিভেন টু ইউ আৰু এটা চেক লিষ্ট দিব আপোনালোকক যে কিমান বস্তু নিয়ম মতে আপোনালোকক দিয়া হৈছে সেই নিয়ম মতে পোৱা বস্তু যদি এটা বস্তু আপোনালোকে নাই পোৱা লগালগ কাউণ্টাৰত জনাব যে আমি এই বস্তুটো পোৱা নাই আমি গোটেই বিচাৰি শেষ কৰিলোঁ আৰু যদি নকৰে পিছত কিন্তু যেতিয়া পুলিং আৰম্ভ হ'ব পুলিং ষ্টেচনত কোনেও আপোনাক নিদিয়ে আৰু ছেক্টৰ অফিচাৰক কথাটো জনালেও তেওঁ অহাত দেৰি হৈ যাব পাৰে পলম হ'ব পাৰে কাৰণ তেওঁ 7টা 8টা 9টা 10টা পুলিং ষ্টেচন চম্ভালি থাকে অ'কে তাৰপিছত কৈছে চেক particularly the register of voters, pre-printed voter slips, ballot papers to be used for tendered votes, arrow cross mark rubber stamp for marking tendered votes, green paper seals, sealing wax, indelible ink, black envelope, etc., half-inch transparent cello tape, etc. তো ইয়াত কৈছে যে আপোনালোকক প্ৰদান কৰা যিটো ৰেজিষ্টাৰ অফ ভোটাৰ্ছ 17A বুলি কোৱা হয় সেই 17A গোটেই বস্তুটো চালি জাৰি চাওক লগালগ পোৱাৰ লগে লগে তাত খেলি মেলিকৈ কিবা আছে নেকি বা আপোনাক যিটো পলিং ষ্টেচন এছাইন কৰা হৈছে সেইটো হয়নে নহয় তাৰপিছত প্ৰি প্ৰিণ্টেড ভোটাৰ শ্লিপো আপোনাক দিব সেই ভোটাৰ শ্লিপটো চালি জাৰি চাওক যে আপোনাৰ কাৰণে হয়নে নহয় বেলট পেপাৰ যিটো দিয়া যাব টেণ্ডাৰ্ড ভোটৰ বাবে সেইটো ঠিককৈ দিছেনে নাই কেণ্ডিডেট তাত যিটো কোৱা আছে সেইটো মিলিছেনে নাই সেইটো চাব এৰ' ক্ৰছ মাৰ্ক ৰাবাৰ ষ্টেম্প টেণ্ডাৰ ভোট দিবৰ বাবে
সেইটো আপোনালোকে চাব চালি জাৰি গ্ৰীণ পেপাৰ চিলটো চাব পাইছে নে নাই ডেমেজ পাইছে যদি ঘূৰাই দিব জনাব চিলিং ৱেক্সটো চাব ইনডেলিবল ইংক পাইছে নাই চাব ব্লেক এনভলপ পাইছে নাই চাব আৰু হাফ ইঞ্চৰ ট্ৰান্সপাৰেণ্ট চেলো টেপ পাইছে নাই সেইটো চাব আৰু যদি এইটো চোৱা নাই লগালগ জনাব তাৰপিছত compare marked copy of electoral roll and other copies and see that all copies are identical and that marked copy of electoral roll contains no mark other than PB and EDC তাৰপিছত কৈছে electoral roll যিটো পাব মানে সেই ইলেক্ট্ৰেল ৰোল মাৰ্ক কপিৰ লগত ভালকৈ তুলনা কৰি চাব কাৰণ মাৰ্ক কপিত PB পোষ্টেল বেলটৰ যদি কোনোবাই ভোট দিলে তাত সেইটো মাৰ্ক কৰা থাকিব আৰু EDC ইলেকশ্যন ডিউটি চাৰ্টিফিকেট যদি কাৰোবাৰ আছে কোনোবাই সেইটো লৈ যদি আহিব ভোট দিবলৈ তেতিয়া সেই EDCও তাত সেই ইলেক্ট্ৰেল ৰোলত মাৰ্ক কৰা থাকিব পাৰে মানে মাৰ্ক কপিত থাকিবই আৰু সেইটো মিলাই চাব মাৰ্ক কপি অফ ইলেক্ট্ৰেল ৰোল সেইটো মিলাই চাব ইলেক্ট্ৰেল ৰোলৰ লগত ঠিক আছে মানে এইটো 7 যিটো আপোনাক প্ৰদান কৰা হ'ব অৰিজিনেল মাৰ্ক কিবাটো ভোটাৰ লিষ্টটো তাৰপিছত কৈছে এনচিয়ৰ ডেট অল পেজেছ অফ ৱৰ্কিং কপি অফ ইলেক্ট্ৰেল ৰোল আৰ চিৰিয়েলি নাম্বাৰ্ড ইলেক্ট্ৰেল ৰোলত যিটো ৰোলৰ যিটো ৱৰ্কিং কপি দিয়া আছে সেই ৱৰ্কিং কপিৰ যাতে গোটেইকেইটা পেজটো যাতে চিৰিয়েলি নাম্বাৰিং হৈ আছে সেইটো চোৱাৰ আপোনাৰ দায়িত্ব আৰু কৈছে প্ৰিণ্টেড চিৰিয়েল নাম্বাৰ্ছ অফ ভোটাৰ্ছ আৰ নট কাৰেক্টেড ইন ইংক এণ্ড ন' নিউ নাম্বাৰ ছাবষ্টিটিউটেড মেনুৱেলি তাৰপিছত কৈছে চিৰিয়েল নাম্বাৰ যিটো আছে ভোটাৰৰ সেয়া যাতে চিয়াহীৰে মানে পুনৰ নতুনকৈ যাতে লিখা নাথাকে পুনৰ যাতে শুদ্ধিকৰণ কৰা নাথাকে নতুনকৈ বেলেগ নাম কাটি নতুন নাম ভৰোৱা বা নতুন ভোটাৰ ভৰোৱা সেই কামটো যাতে কৰা নাই সেইটো চোৱাৰ আপোনাৰ দায়িত্ব তাৰপিছত কৈছে ছেট আপ পলিং ষ্টেচন এজ পাৰ মডেল লেআউট এজ ফাৰ এজ প্ৰেক্টিকেবল তাৰপিছত কৈছে যে পুলিং ষ্টেচনৰ যিটো মডেল ক'ত পুলিং এজেণ্টসকল থাকিব ফাৰ্ষ্ট পুলিং ক'ত থাকিব ছেকেণ্ড পুলিং থাৰ্ড পুলিং ভোটিং কম্পাৰ্টমেণ্ট ক'ত থাকিব তাৰপিছত মেচিনটো ক'ত থাকিব কেনেকৈ থাকিব প্ৰিচাইডিং অফিচাৰ ক'ত থাকিব লিষ্ট মেল ফিমেলৰ লাইন কেনেকুৱা হ'ব সেই সম্পূৰ্ণ দায়িত্বটো আপোনালোকে সকলোৱে মিলি সেইটো কৰিব আৰু যিটো ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই কৈছে সেইমতে কৰিবলৈ চাব যিমান দূৰ ব্যৱহাৰযোগ্য হয় মানে ব্যৱহাৰিক হয় যিমান দূৰ প্ৰেক্টিকেল হয় কিছু ক্ষেত্ৰত প্ৰেক্টিকেল নহ'বও পাৰে বোলে জেগা বহুত কম তেনে ক্ষেত্ৰত তো বেলেগ আমি কাৰ্যপন্থা ল'ব লাগিব তাৰপিছত কৈছে এনচিয়ৰ ছেপাৰেট এণ্ট্ৰেঞ্চ এণ্ড এক্সিট ফৰ ভোটাৰ্ছ এট পলিং ষ্টেচন ইফ পচিবল আৰু এইটোতো আপোনাক গম পায় নিজে বহুতবাৰ চাগে এইটো দেখিছেও এক্সপেৰিয়েঞ্চো চাগে আছে আৰু যদি একেবাৰে নতুনবাৰ হয় তেতিয়াও চাগে আপোনালোকে ক'ৰবাত না ক'ৰবাতো ভোট দিছেই তো এণ্ট্ৰেঞ্চ আৰু এক্সিটটো সম্পূৰ্ণ বেলেগ হ'ব লাগিব যোনফালে ভোট দিব আহিছে সেইফালে যাতে আকৌ ওলাই নাযায় সেইটো আপোনালোকে এনচিয়ৰ কৰিবলৈ কৈছে ইয়াত অন দ্য ডে অফ পোল ডিছপ্লে অল দ্য 4 posters ইনক্লুডিং এ ন'টিছ স্পেচিফাইং দ্য পুলিং এৰিয়া এণ্ড কপি অফ দ্য লিষ্ট অফ কণ্টেষ্টিং কেণ্ডিডেটছ আউটছাইড ইয়ৰ পুলিং ষ্টেচন তাৰপিছত কৈছে যিদিনা ইলেকশ্যন হ'ব পুলিং হ'ব ভোটিং হ'ব সেইদিনাখন 4টা পোষ্টাৰ কিন্তু আপোনালোকে লগাব লাগিব পুলিং এৰিয়াৰ বিষয়ে আৰু কপি অফ দ্য লিষ্ট অফ কণ্টেষ্টিং কেণ্ডিডেটৰ বিষয়ে তো এনেকুৱা সকলো বস্তুবোৰ মিলি আপোনালোকে পোষ্টাৰ লগাই দিব লাগিব নেক্সট এপইণ্ট এ পলিং অফিচাৰ লোকেলি ইফ এনি পলিং অফিচাৰ ইজ এবচেণ্ট ডিউ টু এনি আনফৰচিন এক্সিজেঞ্চি আৰু যদি কিবা কাৰণত পুলিং অফিচাৰ ফাৰ্ষ্ট পুলিং হ'ব পাৰে ছেকেণ্ড থাৰ্ড ফ'ৰ্থ ফিফ্থ যিকোনো যদি পলিং অফিচাৰ যিকোনো কাৰণত যদি আহিব নোৱাৰে তেতিয়া লগালগ আপুনি লোকেল যদি তাত মানুহ উপস্থিত আছে BLOয়ে গম পায় বা অন্যান্য আপুনি তাতে লগ পাইছে খালি গভৰ্ণমেণ্ট জব হ'লে বাৰু অ'কে তেওঁ যাতে পলিটিকেলি এফিলিয়েটেড নহয় সেইটো কথা কিন্তু আপুনি গুৰুত্ব দিব লাগিব সেই কামটো আপুনি কৰিব লাগিব এজ এ প্ৰিচাইডিং অফিচাৰ আপুনি লোকেল মানুহৰ মাজৰ পৰা পুলিং অফিচাৰ এজন ল'ব পাৰে এপইণ্ট কৰিব পাৰে তাৰপিছত ষ্টাৰ্ট ছেটিং আপ অফ EVM এণ্ড VVPAT ফৰ কণ্ডাক্ট অফ মক পোল 90 minutes বিফৰ দ্য আৱাৰ ফিক্স ফৰ দ্য কমেন্সমেণ্ট অফ পোল একচুৱেল পোল যেতিয়া হ'ব
একচুৱেল পলৰ 90 মিনিটৰ আগৰ পৰা EVM আৰু VVPAT সমূহ ঠিক ঠাক কৰি মক পোল আৰম্ভ কৰি দিয়ক। তাৰ বাবে পুলিং এজেণ্টসকলক আহিবলৈ আগতীয়াকৈ জনাওক আৰু যদি আহি পোৱা নাই ফোন কৰি মাতক। তাৰপিছত কৈছে বিফৰ মক পোল প্লেচ দ্য বেলট units and VVPAT in the voting compartment. Place the control unit on your table or on the table of third polling officer. Whosoever is given the charge of control unit as the case may be. তাৰপিছত কৈছে মক পোলৰ আগত BU2 VVPAT এই দুটা বস্তুটো ভোটিং কম্পাৰ্টমেণ্টত ৰাখক। তাৰপিছত কণ্ট্ৰল ইউনিটটো ফাৰ্ষ্ট পুলিং অফিচাৰ টেবুলত ফাৰ্ষ্ট পুলিং নহয় প্ৰিচাইডিঙে নিজৰ টেবুলত ৰাখিব পাৰে, নহ'লে থাৰ্ড পুলিং অফিচাৰৰ কাষত সেয়া ৰাখিব পাৰে। খালি ক'ত ৰাখে ভালকৈ চাই ল'ব, কাৰণ ইনাফ স্পেচ থাকিব লাগিব, হিলাহিলি হৈ যদি পৰি যায় ডেমেজ হ'ব পাৰে। তাৰপিছত কৈছে ইণ্টাৰলিংক বেলট ইউনিটছ VVPAT এণ্ড কণ্ট্ৰল ইউনিট। তাৰপিছত কৈছে যে BU2 VVPATৰ লগত VVPATটো CUৰ লগত, গতিকে BVC যিটো ছিষ্টেম BVC বেলট ইউনিটটো যাব VVPATত, VVPATটো যাব কণ্ট্ৰল ইউনিটত। গতিকে এই বস্তুটো যাতে আপুনি ক্লিয়াৰ কৰি থয়, ঠিক আছে। এই বস্তুটো যদি ক্লিয়াৰ কৰি থয় তেতিয়া মানে আপোনাৰ মেচিনটো অ'কে হৈ গ'ল, মানে লিংকিং হৈ গ'ল। খালি এবাৰ প্লিজ চাই ল'ব, প্ৰেক্টিকেলি চাব এবাৰ, ট্ৰেইনিঙত যদি চাব পৰা নাই ভিডিঅ'ত হ'লেও চাই ল'ব এবাৰ যে কেনেকৈ কানেকশ্যন কৰা হয়। আৰু মইতো যিমান পাৰোঁ শুদ্ধকৈ ক'বলৈ চেষ্টা কৰিছোঁ, কিন্তু ক'ৰবাত নহয় ক'ৰবাত মানুহ মাত্ৰে ভুল হৈ যাব পাৰে। সেইবাবে মোৰ কথাখিনি 100% শুদ্ধ বুলি নাভাবিব, এবাৰ হ'লেও ভেৰিফাই কৰি ল'ব। তাৰপিছত কৈছে প্লেচ দ্য কণ্ট্ৰল, এইটোতো ক'লোৱেই, প্লেচ দ্য কণ্ট্ৰল ইউনিট অন ইয়ৰ টেবল অৰ অন দ্য টেবল অফ থাৰ্ড পুলিং অফিচাৰ, যাক দিয়া হৈছে ইণ্টাৰলিংক কৰিব দিছে। তাৰপিছত পুট দ্য ছুইচ টু অন পজিশ্যন ইন দ্য ৰিয়াৰ কম্পাৰ্টমেণ্ট অফ কণ্ট্ৰল ইউনিট। আৰু চিউৰ যিটো ছুইচটো অন কৰিব দিছে, যিটো চিউৰ মাথা ফালে থাকে, মানে হেড ফালে। টেপ দ্য কানেক্টিং ৱায়াৰ্ছ অফ BU এণ্ড VVPAT টু দ্য লেগ অফ দ্য টেবল উইথ ট্ৰান্সপাৰেণ্ট এডহেচিভ টেপ। তাৰপিছত BU আৰু VVPATৰ যিবোৰ কানেক্টিং ৱায়াৰ থাকিব সেইবোৰে দিগদাৰ লগাব পাৰে, সেইবোৰ ভালকৈ ধুনীয়াকৈ বান্ধি থ'ব যাতে একো খেলি মেলি নহয়। সেইটো কিহেৰে বান্ধিব, এটা টেপ দিব, সেইটো মানে দেখি থকা টেপ স্পষ্টকৈ, গতিকে সেইটো চেলো টেপ আৰু সেই টেপটো লগাব দিছে। of ½ inch wide in such a manner that the wires do not hang in the air so that the load of hanging wire does not impact the connecting switch of the BU and VVPAT। যাতে সেই ৱায়াৰসমূহ মানে ওলমি নাথাকে সেইটো চোৱাৰ আপোনাৰ দায়িত্ব। যদি ওলমি থাকে BU আৰু VVPATক মানে প্ৰব্লেম কৰাব পাৰে। নেক্সট, secure the rear compartment of the control unit by tying a thin wire and giving it a few twists or with the help of a twine thread and tying a knot. Do not seal it with wax. তাৰপিছত ৰিয়াৰ কম্পাৰ্টমেণ্ট যিটো থাকে চিউৰ, সেইটো ভালকৈ বান্ধি দিব, ভালকৈ মানে খেলি মেলি নোহোৱাকৈ আৰু ঠিক কৰি দিব, খালি ৱেক্সৰ লগত চিল নকৰিবলৈ কৈছে। তাৰপিছত কৈছে show to all the polling agents who are present at the polling station that the voting machine and VVPAT is clear and no vote is already recorded therein। তাৰপিছত পুলিং এজেণ্টসকলক জনাব যে ভোটিং মেচিনটো অ'কে আছে, VVPATটো ক্লিয়াৰ আছে, কোনো ধৰণৰ আগতীয়াকৈ ভোট ইয়াত দিয়া হোৱা নাই, সেইটো এনচিয়'ৰ কৰাই ল'ব। তাৰপিছত নেক্সট, কণ্ডাক্ট এ মক পোল উইথ দ্য হেল্প অফ পলিং অফিচাৰ্ছ এণ্ড কণ্টেষ্টিং কেণ্ডিডেটছ/পলিং এজেণ্টছ টু ৰেকৰ্ড এটলিষ্ট 50 votes comprising votes for each of candidate including nota। তো এইটো কথাটো চাগে আপোনালোকক ট্ৰেইনিঙত বহুতবাৰ কৈছে, ইয়াত কৈছে যে মিনিমাম 50 ভোট দিব লাগিব প্ৰতিটো কেণ্ডিডেটক ইনক্লুডিং নটা। 50তকৈ বেছি হ'ব পাৰে, 50তকৈ কম হ'লে নহ'ব। আৰু যদি কোনো এটা পুলিং ষ্টেচনত মক পোল কৰা নহ'ল, তাৰমানে সেইটো পুলিং ষ্টেচনত ভোট গ্ৰহণ কৰা নহ'ল বুলি ধৰা যাব। After mock poll ascertain the result in the CU, count the VVPAT paper slips in the presence of the polling agents and confirm that the results tally for each candidate। তাৰপিছত VVPATৰ পৰা যিটো পেপাৰ শ্লিপটো ওলাব, সেই পেপাৰ শ্লিপটো আপোনাৰ CUত ৰেকৰ্ড হোৱা লগত মিলাই চাব যে মিলিছে নে নাই, আৰু মেচিন খোলাৰ লগে লগে হাতটাটো পৰি যায় তাক এক্সট্ৰাকৈ থৈ দি দিব। তাৰপিছত clear the mock poll data in CU by pressing clear button and remove VVPAT paper slips from VVPAT drop box and show the empty drop box of VVPAT to the polling agents। তাৰপিছত CUত ক্লিয়াৰটো টিপি গোটেই মক পোলৰ ডেটাটো ক্লিয়াৰ কৰি ল'ব, আৰু যদি মক পোলৰ ডেটাটো ক্লিয়াৰ নকৰে তেতিয়াহ'লে ই কিন্তু
ডাঙৰ বিপদ মাতিব, কাৰণ বোলে ভোট হ'ল 400, আপোনাৰ অলৰেডি 50টা ভোট হৈ আছিলে, মক পলৰ ক্লিয়াৰ নকৰাৰ কাৰণে 450 হ'ব। সেইটো যাতে নহয়, তাৰ কাৰণে ক্লিয়াৰ কৰিবলৈ নাপাহৰিব। সেইটো আপোনালোকে পুলিং এজেণ্টৰ আগত দেখাব যে ক্লিয়াৰ কৰিলোঁ, চাওক এতিয়া এমটিও কৰিলোঁ ড্ৰপ বক্সটো। চিল দ্য মক পল ভিভিপেট পেপাৰ শ্লিপ। তাৰপিছত মক পলৰ যিটো ভিভিপেট পেপাৰ শ্লিপ থাকিব তাক চিল কৰক। কিহত? ব্লেক এনভেলপত ক'লা খাম এটা পাব, ষ্টাম্প মাৰি পিছফালে মক পল শ্লিপ বুলি সেয়া ষ্টাম্প মাৰি ভৰাই দিব। Seal the envelope with the seal and put your signature and a pooling agents on envelope. এনভেলপত আপোনাৰ ছিগনেচাৰ মাৰক, তাৰপিছত তাত চিলিং কৰক আৰু আপোনাৰ ডিষ্টিংগুইছিং মাৰ্কটো মাৰিবলৈ নাপাহৰিব। পুলিং এজেণ্টসকলো তাত চাইন মাৰিবলৈ নাপাহৰিব। ৰাইট দ্য নম্বৰ এণ্ড নেম অফ দ্য পলিং ষ্টেচন। পলিং ষ্টেচনৰ নাম, পলিং ষ্টেচনৰ নম্বৰ লিখিব। নাম্বাৰ এণ্ড নেম অফ এছেম্বলি কনষ্টিটুৱেঞ্চি নাম আৰু নাম্বাৰ লিখিব। ডেট অফ পল লিখিব। এণ্ড দ্য ৱৰ্ডছ ভিভিপেট পেপাৰ শ্লিপ অফ মক পল সেইটো এনভেলপত লিখি দিব। চিল কৰিব উইথ পিংক পেপাৰ চিল ইন ছাচ মেনাৰ দ্য অপেনিং বক্স উইল ৰিকুৱায়াৰ ব্ৰেকিং অফ চিল, যাতে যেতিয়া আপুনি সেই বক্সটো মানে খুলিব বিচাৰে তেতিয়াহে চিলটো খোলাক মানে ভাঙিহে সেইটো খুলিব পৰা যায়, সেইটো কৰিব। Put your signature and of pooling agents on the pink paper seal. Pink paper চিলত পুলিং এজেণ্টৰ ছিগনেচাৰ, আপোনাৰ ছিগনেচাৰ ৰাখিব মানে কৰিব। and keep the envelope along with other document relating to election. তাৰপিছত তাত যি ভৰাব লাগে সেইটো ভৰাই দিব। তাৰপিছত fix green paper seal in the frame or on the door of the inner compartment of result section of control unit. তাৰপিছত চিউৰ যিটো ৰিজাল্ট ছেকশ্যন থাকিব তাত যাতে আপুনি গ্ৰীণ পেপাৰ চিলটো লগায় সেইটো কিন্তু মনত থ'ব। Close the door of the inner compartment of result section in such a way that the two open ends of the paper seal project outwards from the side of the inner compartment. তাৰপিছত কৈছে যিটো ৰিজাল্ট ছেকশ্যন থাকিব সেই ৰিজাল্ট ছেকশ্যনৰ যিটো মুখনি থাকিব তাক এনেকুৱাকৈ বন্ধ কৰিব যাতে পিংক সেই গ্ৰীণ পেপাৰ চিলটো একো তাত ডেমেজ নহয় আৰু আগফালে যাতে ওলাই থাকে। তাৰপিছত কৈছে পুট ইয়ৰ ফুল ছিগনেচাৰ অন দ্য গ্ৰীণ পেপাৰ চিল বিল' দ্য প্ৰিণ্টেড চিৰিয়েল নাম্বাৰ। পুট ইয়ৰ ফুল ছিগনেচাৰ, আপোনাৰ ফুল ছিগনেচাৰ মাৰিব কৈছে। তাৰপিছত গ্ৰীণ পেপাৰ চিলতো মাৰিব দিছে আৰু সেইটো প্ৰিণ্টেড চিৰিয়েল নাম্বাৰটো নোট ডাউন কৰি ল'ব। অবটেইন দ্য ছিগনেচাৰ অফ পুলিং এজেণ্ট হু আৰ প্ৰেজেণ্ট at the polling station and are desirous of putting their signatures on the paper seal. Allow them to note the serial number of paper seal. যিটো পেপাৰ চিলত কৈছে সেয়া হৈছে গ্ৰীণ পেপাৰ চিল, গতিকে গ্ৰীণ পেপাৰ চিলত পুলিং এজেণ্টৰ ছিগনেচাৰ লৈ ল'ব পেপাৰ চিলত আৰু তেওঁলোকক যাতে সেই গ্ৰীণ পেপাৰ চিলৰ নাম্বাৰ সেই নাম্বাৰটো যাতে নোট কৰিব দিয়ে সেইটো আপুনি কৰিব। অ'কে, তাৰপিছত নেক্সট seal the door of the inner compartment of the result section of control unit with special tag. চিউৰ যিটো স্পেচিয়েল টেগ মানে সেই স্পেচিয়েল টেগটো কিন্তু ৰিজাল্ট ছেকশ্যনত মাৰি দিব, সেইটো কিন্তু নেপাহৰিব, ইনাৰ কম্পাৰ্টমেণ্ট ভিতৰত থাকিব। তাৰপিছত ক্ল'জ দ্য আউটাৰ কভাৰ অফ ৰিজাল্ট ছেকশ্যন অফ দ্য কণ্ট্ৰল ইউনিট এণ্ড চিল ইট উইথ এন এড্ৰেছ টেগ এণ্ড দ্য চেল্ফ এডহেচিভ এণ্ডছ অফ দ্য গ্ৰীণ পেপাৰ চিল প্ৰট্ৰুডিং ফ্ৰম দ্য আউটাৰ কভাৰ অফ দ্য ৰিজাল্ট ছেকশ্যন। তাৰপিছত আপোনাৰ দায়িত্বত থাকিব যে এতিয়া চিউটো আপুনি চিল কৰক এড্ৰেছ টেগেৰে, আৰু এড্ৰেছ টেগেৰে চিল কৰোঁতে এটা কথা মনত থ'ব যে যেতিয়াই সেই ক্ল'জ বুটামটো টেপিব ৰিজাল্টটো চাব তাত যাতে একো খেলি মেলি নহয়। Allow the polling agents also to affix their seals on the outer cover of the result section of the control unit. কণ্ট্ৰল ইউনিটৰ যিটো ৰিজাল্ট ছেকশ্যন থাকিব তাত যিটো আপুনি স্পেচিয়েল এড্ৰেছ টেগ দিব তাতো যাতে পুলিং এজেণ্টসকলৰ ছিগনেচাৰ থাকে সেইটো চাব কৰিব। ছেকিউৰ এণ্ড চিল দ্য ড্ৰপ বক্স অফ ভি ভি পেট উইথ এড্ৰেছ টেগ। তাৰপিছত ভি ভি পেটৰ যিটো ড্ৰপ বক্স সেইটো বান্ধি পেলাব এড্ৰেছ টেগেৰে আৰু সেইটো চিল কৰি পেলাব, তাতো আপোনাৰ ডিষ্টিংগুইছিং মাৰ্ক মাৰিবলৈ নাপাহৰিব। দ্য ইণ্টাৰকানেক্টিং কেবল শুড বি ছ' ৰাউটেড ডেট ইট ডাজ নট অবষ্ট্ৰাক্ট দ্য মুভমেণ্ট ফৰ ভোটাৰ্ছ ইনচাইড দ্য পলিং ষ্টেচন এণ্ড দে ডণ্ট ট্ৰেড অৰ ট্ৰিপ অভাৰ ইট। তাৰপিছত ইয়াত কৈছে সেইটো একেটা কথাটো ৰিপিট কৰিছে যে যিটো ভি ভি পেট বি ইউ চিউৰ যিটো ৱায়াৰ থাকিব সেই ৱায়াৰটো যাতে ভালকৈ আপোনালোকে বান্ধি থয় লুকুৱাই থয় যাতে মানে খোজ কাঢ়োঁতে লাগি সেইটো যাতে খেলি মেলি নহয়। তাৰপিছত কৈছে demonstrate to the polling agents present that the marked copy of the electoral roll does not contain any entries other than PB and EDC.
পুলিং এজেণ্ট সকলকো আপোনালোকে দেখুৱাই দিব লাগিব যে মাৰ্ক কপি অফ দ্য ইলেক্ট্ৰল ৰোল যিটো আছে তাত PB আৰু EDCৰ বাহিৰে একো বস্তু মাৰ্ক কৰা হোৱা নাই আৰু কৈছে ডেমনষ্ট্ৰেট অলছ' ডেট দ্য ৰেজিষ্টাৰ অফ ভোটাৰ্ছ ফ্ৰম 17A ডাজ নট কণ্টেইন এনি এণ্ট্ৰি বিফৰ হেণ্ড তাৰপিছত 17A যে সম্পূৰ্ণ খালী আগতীয়াকৈ একো মানে কোনে ভোট দিলে লেখা হোৱা নাই সেইটো আপোনালোকে দেখাই দিব ৰিড আউট দ্য ডিক্লেৰেশ্যন এণ্ড চাইন ইট বিফৰ দ্য কমেন্সমেণ্ট অফ পোল ভোট আৰম্ভ হোৱা আগত আপুনি এটা ফৰ্ম পাব ডিক্লেৰেশ্যন বুলি গতিকে ডিক্লেৰেশ্যন ফৰ্মটো ফিল আপ কৰিব commence the poll at the appointed hour positively before the first voters sign in form 17A register of voters the polling officers one shall check with the presiding officer and record in ink in form 17A that total in the control unit has been checked and found to be 0 তাৰপিছত actual ভোট আৰম্ভ হোৱাৰ আগত presiding officer ফাৰ্ষ্ট পুলিঙে মিলি টোটেল বটনটো টিপিব আৰু টোটেল বটনটো টিপি এইটো এনচিয়ৰ কৰিব যে তাত মক পোল ডাটাটো ক্লিয়াৰ হ'ল আৰু এতিয়া তাত ভোট 0 আৰু সেই বস্তুটোকে আপোনালোকে লিখিব লাগিব 17A যে 17A যিটো থাকিব ডাঙৰ ফৰ্ম ৰেজিষ্টাৰ অফ ভোটাৰ্ছ তাত লিখিব total in the control unit has been checked and found to be 0 বুলি লিখিব তাৰপিছত কৈছে warn everyone who is present at the polling station to maintain absolute secrecy of voting by reading out aloud section 128 of the representation of the people act 1951 তাৰপিছত representation of the people act 1951 or section 128 ত কোৱা আছে যে কোনো কাৰণতে secrecy of voting to নষ্ট কৰা নাযায় যাতে কালে ভোট দিছে হেতু যাতে ক্লিয়াৰ মানে নকৰে তেওঁ সম্পূৰ্ণ নিজা ব্যক্তিগত কথা জনে ভোট দিব আহে হেতু সকলোকে চিঞৰি পঢ়ি শুনাই দিব allow only one polling agent of a contesting candidate inside the polling station at any given time আৰু এক সময়ত এজন polling agent এটা polling station সোমাব পাৰিব আৰু তেওঁ যদি বাহিৰলৈ যাব পাৰে মানে বিচাৰে তেতিয়া ৰিলিভিং এজেন্ট আহিব পাৰে ensure free and fair poll আৰু free আৰু fair poll যাতে হয় হেতু আপুনি চাব so due courtesy and regard to the observer appointed by the commission and furnish all the information required by him so the same courtesy and regard to the micro observer present at your polling station আপোনাৰ polling station হয়তো observer appoint কৰিব পাৰে কমিশনে আৰু micro observer কৰিব পাৰে তেওঁলোকে যিটো বিচাৰে হেতু দিব তেওঁলোকৰ লগত ভাল বিহেভিয়াৰ কৰিব Canvassing within 100 meters of the polling station is an offense. তো 100 মিটাৰ ভিতৰত যদি কোনোবাই canvassing কৰি থাকে আমুকক ভোট দিয়ক তামুকক ভোট দিয়ক তেতিয়া হেতু আপুনি বন্ধ কৰক Use of mobile phone within the polling station is prohibited. Polling stationer ভিতৰত mobile phone একেবাৰে allow নহয়. You as presiding officer or your first polling officer can use it only for sending reports through SMS WhatsApp. আৰু আপুনি presiding officer হিচাপে আৰু ফাৰ্ষ্ট পোলিং অফিচাৰ হিচাপে মাত্ৰ SMS হে দিব পাৰিব বা WhatsApp যোগেহে কথাটো জনাব পাৰিব Smoking inside polling station is strictly prohibited. Polling stationer ভিতৰত কোনো কাৰণতে কোনো যাতে cigarette বা বিড়ি নাখায় হেতু সৰা আপোনাৰ দায়িত্ব Do not give any special treatment to any VIP or celebrity coming to cast vote. যদি কোনো এজন celebrity ভোট দিবলৈ আহে কোনো VIP very important person যদি ভোট দিবলৈ আহে তেওঁক যাতে আপুনি কোনো কাৰণতে স্পেশাল ট্ৰিটমেন্ট নিদি আহক ভোট দিব আহক আপোনাৰ বহুত ডাঙৰ ফ্যান তেনে কথা যাতে আপুনি নকয় সেলফি তোলা যাতে নেলাগে তাৰপিছত কৈছে the duties of polling officers where there are one presiding officer and 3 polling officers are as under ইয়াত ফাৰ্ষ্ট পোলিং অফিচাৰ সেকেন্ড থাৰ্ডৰ বিষয়ত কৈছে যে তেওঁলোকৰ কি দায়িত্ব হ'ব the first polling officer will have the mark copy of the electoral roll and will be responsible for identifying the elector first polling ৰ দায়িত্ব হ'ব যে তেওঁ মানে ভোটাৰ সকলক আইডেন্টিফাই কৰে ইলেক্টৰ সকলক আৰু তেওঁৰ হাতত মাৰ্ক কপি অফ ইলেক্টৰ ৰোল থাকিব the printing and clerical mistakes on the roll will be overlooked by him আৰু কেতিয়াবা তাত প্ৰিন্টিং মিস্টেক হৈ যাব পাৰে ক্লেৰিক্যাল মিস্টেক হৈ যাব পাৰে ইলেক্ট্ৰল ৰোলত হেয়া তেওঁ মানে নেদেখা ভাও জৰিব মানে আৰু তেওঁ হেতু ওভাৰলুক কৰিব The second polling officer will have the indelible ink and register of voters with him আৰু second polling officer হাতত indelible ink আৰু register of voters to থাকিব He will apply indelible ink on the index finger of the elector enter the serial number of the elector on the register of voters in column 2 of the register and write down the name of the identification document তাৰপিছত second polling officer 17A হেই আইডেন্টিফাই কৰা ইলেক্টৰ জনৰ ডিটেইলছ তাত লিখিব আৰু তেওঁ চিয়াহি লগাই দিব
আৰু কৈছে অফ দ্য ৰেজিষ্টাৰ এণ্ড ৰাইট ডাউন নাম চাম সেইটো লিখিব হি উইল দেন অবটেইন দ্য ছিগনেচাৰ/থাম্ব ইম্প্ৰেশ্যন অফ দ্য ভোটাৰ বিফৰ ইছুইং দ্য ভোটাৰ শ্লিপ টু দ্য ইলেক্টৰ আৰু তেওঁ ভোটাৰ শ্লিপটো দিয়া আগত তেওঁৰ সেই ইলেক্টৰ বা ভোটাৰজনৰ থাম্ব ইম্প্ৰেশ্যন বা ছিগনেচাৰ ল'ব দ্য থাৰ্ড পুলিং অফিচাৰ উইল বি ইন চাৰ্জ অফ দ্য কণ্ট্ৰল ইউনিট আৰু থাৰ্ড পুলিং অফিচাৰৰ দায়িত্ব হ'ব তেওঁ যাতে CU-টো তেওঁৰ নিজৰ হাতত থয় মানে লগত থয় যাতে তেওঁ বেলট ইছ্যু কৰিব পাৰে হি উইল টেক দ্য ভোটাৰ শ্লিপ ফ্ৰম দ্য ইলেক্টৰ আৰু তেওঁ যাতে ভোটাৰ শ্লিপটো ল'ব পাৰে ইলেক্টৰৰ পৰা সেইটো চাব চেক দ্য ইনডেলিবল ইংক মাৰ্ক অন হিজ লেফ্ট হেণ্ড ইণ্ডেক্স ফিংগাৰ আৰু লেফ্ট হেণ্ড ইণ্ডেক্স ফিংগাৰ যিটো থাকিব ভোটাৰজনৰ নাথাকিলেও কেছ নাই ক'ত দিব লাগে আপোনালোকে ট্ৰেইনিঙত লৈছেই গতিকে সেইটো চেক কৰি ইনডেলিবল মাৰ্কটো আছে নাই চাব আৰু তাৰপিছত এণ্ড ফাইনেলি প্ৰেছ দ্য বেলট ইউনিট তাৰপিছত ফাইনেলি বেলট ইউনিটটো প্ৰেছ কৰিব আৰু যিটো CU-ত থাকে আৰু তাৰপিছত আপোনালোকে ভোট দিব যাওক আপুনি ভোট দিব যাওক বুলি জনাই দিব আৰু তেওঁ গৈ পিনি ভোট দিবগৈ নেক্সট ডিউটিজ অফ পলিং অফিচাৰ্ছ এট চাইমুলটেনিয়াছ ইলেকশ্যন গতিকে চাইমুলটেনিয়াছ যদি ইলেকশ্যন হয় তেতিয়া কিন্তু অলপ কথাবোৰ বেলেগ হৈ যায় মই সেইটো ইয়াত ক'বলৈ চেষ্টা কৰিম when the polling party consists of one presiding officer and 5 polling officers simultaneous বা একেলগে যদি ইলেকশ্যন হয় তো তেতিয়া এজন প্ৰিচাইডিং অফিচাৰ থাকিব আৰু লগত 5জন পলিং অফিচাৰ থাকিব তেতিয়া ফাৰ্ষ্ট পলিঙৰ দায়িত্ব হ'ব দ্য ফাৰ্ষ্ট পলিং অফিচাৰ উইল বি ৰেছপনচিবল ফৰ আইডেণ্টিফাইং দ্য ইলেক্টৰ্ছ এণ্ড উইল বি ইন চাৰ্জ অফ মাৰ্ক কপি অফ দ্য ইলেক্ট্ৰেল ৰোল তো তেওঁ একেই আইডেণ্টিফাই কৰিব ইলেক্টৰক আৰু তেওঁ মাৰ্ক কপি যিটো ইলেক্ট্ৰেল ৰোলত থাকিব তাৰ তেওঁ ইনচাৰ্জ হ'ব দ্য ছেকেণ্ড পলিং অফিচাৰ উইল বি ইনচাৰ্জ অফ দ্য ইনডেলিবল ইংক এণ্ড ৰেজিষ্টাৰ অফ ভোটাৰ্ছ আৰু ছেকেণ্ড পুলিঙে ৰেজিষ্টাৰ অফ ভোটাৰ্ছ আৰু ইনডেলিবল ইংকৰ ইনচাৰ্জ থাকিব থাৰ্ড পুলিং অফিচাৰ উইল বি ইনচাৰ্জ অফ দ্য ভোটাৰ শ্লিপ থাৰ্ড পুলিং অফিচাৰে ভোটাৰ শ্লিপৰ দায়িত্বত থাকিব দ্য ফ'ৰ্থ পুলিং অফিচাৰ উইল বি ইনচাৰ্জ অফ দ্য কণ্ট্ৰল ইউনিট ফৰ লোকসভা আৰু ফ'ৰ্থ পুলিং অফিচাৰে ইনচাৰ্জত থাকিব CU এটা CU যিটো লোকসভাৰ কাৰণে হয় দ্য ফিফথ পুলিং অফিচাৰ উইল বি ইনচাৰ্জ অফ দ্য CU ফৰ ষ্টেট এছেম্বলি ইলেকশ্যন আৰু ফিফথ পুলিং অফিচাৰে CUৰ ইনচাৰ্জত থাকিব সেয়া ইনচাৰ্জ হ'ব এছেম্বলি ইলেকশ্যন বা বিধানসভাৰ বাবে allow the electors to record their votes exactly in the same order in which they have been entered in the register of voters আৰু যি ধৰণে 17A ভোটাৰসকলৰ নাম মেনশ্যন কৰা হৈছে আপুনি ভৰাইছে সেইটো মতে তেওঁলোকক ভোট দিবলৈ দিব এনেকুৱা নহয় যে এতিয়া নামটো লিখালে পিছত আহি ভোট দিব সেইটো নহ'ব do not allow them to vote unless they have signed/affixed their thumb impression on the register of voters আৰু যেতিয়ালৈকে তেওঁলোকে চাইন নকৰে থাম্ব ইম্প্ৰেশ্যনটো নিদিয়ে তেতিয়ালৈকে তেওঁলোকক ভোট দিবলৈ নিদিব Do not entertain any challenge to the identity of an elector unless the challenger pays challenge fee of 2 rupees in cash. যেতিয়ালৈকে পুলিং এজেণ্টসকলে বা কোনো এজন চেলেঞ্জাৰে পুলিং এজেণ্টে থাকিব তো পুলিং এজেণ্টে যেতিয়ালৈকে কোনো এজন ব্যক্তিৰ আইডেণ্টিটিটো যদি চেলেঞ্জ কৰিব বিচাৰে তো তেওঁ যেতিয়ালৈকে 2 টকা কেছত নিদিয়ে তেতিয়ালৈকে আপুনি কিন্তু তেওঁৰ চেলেঞ্জটো গ্ৰহণ নকৰিব মেইনটেইন ৰেকৰ্ড অফ চাচ চেলেঞ্জ ভোটছ ইন ফৰ্ম 14 আৰু ফৰ্ম 14ত তেওঁ যদি পইচা দিলে তেতিয়া সেই ৰেকৰ্ডটো তাত ভৰাবলৈ নেপাহৰিব ইফ দ্য চেলেঞ্জ ইজ এষ্টাব্লিছ আৰু যদি চেলেঞ্জটো ছাকচেছ হয় হেণ্ড অভাৰ দ্য পাৰ্চন টু দ্য পুলিচ উইথ এ কমপ্লেইন ইন ৰাইটিং তেতিয়া পুলিচক জনাই দিয়ক যে মানে এওঁ মানে এনেকৈ চেলেঞ্জ কৰিছিল এই ব্যক্তিজন এই অঞ্চলৰ ভোটাৰ নহয় আৰু তেওঁ লগালগ তেওঁ পুলিচক গতাই দিয়ক আৰু কমপ্লেইন এটা লিখি দিয়ক আৰু যদি ফলছ হয় তেতিয়াহ'লে যাওক আপুনি ভোট দিয়ক বুলি আপুনি ক'ব পাৰে In the cases of blind and infirm electors, obtain the required declaration from the companion of such blind and infirm electors. Also maintain a record of such voters in Form 14A. তাৰপিছত যদি blind and infirm elector আহে তেতিয়া তেওঁলোকৰ যিটো declaration form থাকে সেই companion of such blind and infirm elector সেইটো মেইনটেইন কৰিব আৰু তাৰ বিষয়ে Form 14A টো ভৰাব. If you consider an elector to be much below the voting age, that is 18 years but are otherwise satisfied about his identity, obtain a declaration from his about his age do not question his eligibility. যদি আপুনি দেখে যে কোনো এজন ব্যক্তি ভোটিং এজ যেন নাই লগা কিন্তু মানে তেওঁ কিন্তু ইস্যু কৰা হৈছে ভোটাৰ কাৰ্ড সেইটো ক্ষেত্ৰত তেওঁ হয়তো আপুনি হয়তো তেওঁৰ ডিক্লেৰেশ্যন ল'ব পাৰে যে মানে তোমাৰ বয়স আপোনাৰ বয়স মানে তোমাৰে ক'ব লাগিব সৰু যেতিয়া তোমাৰ বয়সটো বহুত সৰু যেন লাগিছে গতিকে তুমি ডিক্লেৰেশ্যন এটা দিয়া
কিন্তু মানে আপুনি ভোট দিব পাৰিব বুলি ক'ব Do not force or compel an elector to vote if he decides not to vote after his particulars have been noted in the register of voters. Make an entry to that effect in the remarks column against the entry relating to that elector in the register. তাৰপিছত কোনো এজন ভোটাৰে ক'ব পাৰে যে মই ভোট নিদিওঁ মোৰ মন নাই মোৰ গা বেয়া তেনেকৈ ক'ব পাৰে আৰু তেওঁ কেতিয়াও ফ'ৰ্চ নকৰিব আৰু তেওঁক সেই ৰিমাৰ্কছত লিখি দিব যে ৰিফিউজ টু ভোট বুলি তাৰপিছত লিখিব ডু নট তাৰপিছত নেক্সট কৈছে ডু নট চেঞ্জ any serial number in column 1 of register because of any elector who decides not to vote আৰু যদি কোনো এজন ভোটাৰে ভোট দিবলৈ অমান্তি হ'ল তাৰ বাবে কিন্তু আপুনি কলমটো চেঞ্জ নকৰিব allow an elector to vote only by means of tendered ballot paper if he turns up at the polling station after someone else has already voted in his name and you are satisfied about his identity do not allow him to record his vote in the voting machine আৰু যদি কোনো এজন ব্যক্তি আহে ভোটিং ষ্টেচনলৈ আৰু তেওঁ দেখে যে তেওঁৰ নামত কোনোবাই অলৰেডি ভোট দি গ'ল তেতিয়া তেওঁ ক'ব পাৰে যে নাই মই মেচিনতে দিম নহ'লে নিদিওঁ তেওঁ আপুনি জনাব যে নহয় আপুনি ভোটটো দিবলৈ পাব খালি আপুনি টেণ্ডাৰ্ড বেলট পেপাৰতহে পাৰিব বেলট পেপাৰত পাৰিব তাৰপিছত যদি তেওঁ নেমানে মই মেচিনতে কৰিম গতিকে সেয়া তেওঁক ভোট দিবলৈ দিয়া তেতিয়াহ'লে নাযাব আৰু কিন্তু তেওঁ টেণ্ডাৰ্ড বেলট পেপাৰত পাৰিব ঠিক আছে Maintain a record of such elector to whom tendered ballot papers have been issued. Such records shall be maintained in Form 17B. Keep the tendered ballot papers and list in Form 17B in separate cover. তাৰপিছত কৈছে টেণ্ডাৰ্ড বেলট পেপাৰ যাক যাক দিয়া হৈছে তাৰ এটা ৰেকৰ্ড তাৰ এটা ফৰ্ম থাকিব সেইটো মেইনটেইন কৰিব আৰু 17Bত সেইটো থ'ব আৰু ছেপাৰেট কভাৰ পাব সেই তাত ভৰাই দিব Do not allow an elector to vote if he refuses to follow the prescribed voting procedure to maintain secrecy of voting after being warned by you. তো কোনো এজন ভোটাৰকেই তেওঁ যাতে secrecy of voting যাতে ভায়োলেট নকৰে সেইটো জনাই দিব আৰু যদি কোনোবাই কৰে যে মই ইয়াক ভোট দিম তোক মই নিদিওঁ আমুকক নিদিওঁ তামুকক নিদিওঁ আৰু তেওঁ যদি চিগাৰেট বিড়ি খাই থাকে তাত তেতিয়া কিন্তু তেওঁ আপুনি ভোট দিয়াৰ পৰা বঞ্চিত কৰিব পাৰে Make an entry to that effect in the remarks column against the entry relating to him in the register of voters. Do not change any serial number in column 1 of that register because of such elector. আৰু যদি তেনেকুৱা elector আহে তেতিয়া সেই remarks column লিখি দিব not allowed to vote. In order to ensure that all the electors who are standing in queue at the hour appointed for closing the poll are able to cast their vote, distribute serially number slips duly signed by you to all electors standing in queue a few minutes before closing our poll, starting the operation from the end of the queue. তাৰপিছত কিউ স্লিপটো বনোৱাৰ আপোনাৰ দায়িত্ব গতিকে কিউ স্লিপটো বনাই থ'ব আৰু যদি পৰাপক্ষত মানে যদি প্ৰয়োজন হয় তেতিয়াহ'লে কিউ স্লিপটো ডিষ্ট্ৰিবিউট কৰি দিব যাতে মানুহবোৰে ভোট দিব পায় কিন্তু যদি এলটেড টাইমৰ পিছত যদি কোনো ব্যক্তি আহিছে তেওঁৰ হাতত যদি কিউ স্লিপ নাই তেতিয়া তেওঁক ভোট দিবলৈ নিদিব Allow all persons to whom such slips have been issued to vote even if the poll has to be continued for some time beyond the appointed closing hour. আৰু এনেকুৱা হ'ব পাৰে মানুহ 200 জন আছিল ভোট দিব নাই পোৱা কিন্তু এলটেড টাইম পাৰ হৈ গ'ল 2 ঘণ্টা বেছি হৈ গ'ল তেতিয়াও কিন্তু একো প্ৰব্লেম নাই আপুনি ভোট দিয়াব পাৰে তেওঁলোকক Press total button to tally with the numbers of votes in Form 17A register of voters and note down the number of votes recorded in the control unit. তাৰপিছত টোটেল বাটনটো টিপিব আৰু লগত 17A লগত মিলাই চাব যে দুটা মিলিছে নে নাই ফৰ্মেলি এনাউন্স দ্য ক্লোজ অফ পোল আফটাৰ দ্য লাষ্ট ইলেক্টৰ ইজ ভোটেড আৰু যেতিয়া লাষ্ট ইলেক্টৰ জনে ভোট দিলে জনাই দিব যে এতিয়া আৰু ভোট ক্লোজ কৰিলোঁ Close the voting machine by removing the rubber cap covering the close button and pressing the close button on the control unit. Replace the rubber cap over the close button and after it has been so pressed. তাৰপিছত কৈছে Presiding officer যেটো report থাকে part 3 হেতু fill up কৰিব close button to টিপি পিনি আৰু যেটো কৰিব লাগে হেতু কৰিব After the close of the poll put the power switch off তাৰ পিছত সিউৰ সুইচটো অফ কৰি দিব ক্লোজ কৰাৰ পিছত সব ভিভিপেট কন্ট্ৰোল ইউনিট ডিসকানেক্ট কৰি পেলাব
Presiding officer will remove power pack battery from VVPAT in the presence of polling agent. Polling agenter সন্মুখতে presiding officer VVPATৰ বেটাৰীটো খুলিব. Only after removal of power pack VVPATটো খোলা পিছতহে আপুনি carrying caseত seal কৰিব, নহলে seal কৰি দিলে আকৌ পিছত তাত খুলিব লগা হ'ব, আকৌ এটা মাহাকাল হ'ব. Seal the carrying case of VVPAT in the presence of polling agent ECI instruction dated 9 April 2019. Instruction on use of power pack battery in VVPATs regarding. Keep the control unit VVPAT and ballot unit in their respective carrying cases আৰু সকলো নিজৰ বাকচত ভৰাই দিব মেচিন গিটা. Seal the carrying cases on both ends by firmly addressing text to each carrying cases আৰু গোটেই carrying caseত য'ত address tag খুৱাব লাগে হেতু খুৱাই seal মাৰি দিব. Prepare the account of votes recorded in Form 17C. Form 17C to এতিয়া fill up কৰক, কিমানটা ভোট register হ'ল, কিমান male কিমান female সকলো তা লিখিব লাগিব. Give the attested copies of the account of votes recorded to each of the contesting candidates / polling agents. Make declaration to that effect in their prescribed declaration form. তাৰ পিছত আপুনি polling agent সকলক candidate-ক 17C to দি দিব. Allow all contesting candidates / polling agents who are present at the polling station and willing to do so affix their seal on this carrying cases. আৰু যদি EVM or carrying caseত যদি polling agent সকলে sign মাৰিব বিচাৰিছে, কিবা কিবি কৰিব বিচাৰিছে seal till, তেতিয়াহ'লে দি দিব. Seal all election papers and materials in separate packet. আৰু যিমান election paper থাকিব, material থাকিব, separate packetত seal কৰি দিয়ক. Affix your seal on the cover containing. আপোনাৰ sealটো fix কৰিব ক'ত mark copy of electoral roll-out, register of voters, voter slip-out, use standard ballot paper and list in Form 17B আৰু unused standard ballot papers. Allow all contesting candidates / polling agents to fix their seals on this cover also if they so desire. আৰু যদি contesting candidate বা polling agent যদি এই কভাৰবোৰত যদি seal মাৰিব বিচাৰিছে, sign কৰিব বিচাৰিছে, তো তেওঁলোকে হেতু দি দিব. Keep all packets of election papers and materials in the respective packets. Refer to chapter 7 for packing of material. To কেনেকৈ পেপাৰবোৰ মানে পেক কৰিব মেটেৰিয়েলবোৰ হেতু 17 chapter 7 লিখা আছে, গতিকে হেতু এবাৰ পঢ়ি ল'ব দিছে আৰু তাৰ কাৰণে মই বহুত ভিডিওটো বনাই থৈছো. You shall not be relieved of duty unless you submit all the election related papers and material at the receipt center. আৰু যেতিয়ালৈকে আপুনি যিমান ইলেকশ্যন সম্বন্ধীয় বস্তু কাগজ পত্ৰ আছে আপুনি জমা নিদিয়ে, তেতিয়ালৈকে কিন্তু আপোনাক ৰিলিফ নিদিয়ে, কোনো এজনকো নিদিয়ে. Deliver the voting machine with VVPAT and all other election material at the collection center promptly after the poll without any delay. আৰু লগালগ যিমান সোনকালে পাৰে VVPAT to election material to collection center জমা দিব বহুতটো হোৱাৰ পিছত. In order to keep complete and accurate account of events at the polling station, maintain the presiding officer's diary properly in all respect. Complete the entries therein as and when any event take place and not at the end of poll. তাৰপিছত presiding officer diaryটো হেতু মেইনটেইন কৰি থাকিব, তাত যিটো বস্তু বিচাৰিছে হেতু ভৰাই থাকিব. If open violence or riot takes place at the polling station, adjourn the poll, report the full facts to the returning officer forthwith. আৰু যদি polling stationত কিবা মাৰপিট হৈছে, riot হৈছে, violence হৈছে, লগালগ ভোটটো বন্ধ কৰক আৰু সকলো কথা ৰিটাৰ্নিং অফিচাৰক লগালগ জনাই দিয়ক. If there is a booth capturing or any voting machine or election material like register of voters, marked copy of the electoral roll taken away in unauthorized way from your custody or damaged or tampered with, close the poll, report the full facts to the returning officer forthwith. আৰু যদি register of voters to যদি কোনোবাই লৈ যায়, ফালি দিয়ে, চুৰ কৰে, মাৰ্ক কপি যদি হেতু কৰে, আপোনাৰ পৰা নহলে পানী ঢালি দিলে, বলে জ্বলাই দিলে, তেনে কৰিলে লগালগ ৰিটাৰ্নিং অফিচাৰক কথাটো জনাই দিব. সেইকেইটাই মূল কথা. তাৰপিছত আৰু বৰ বিশেষ ক'ব লগা নাই, এইকেইটাই মূল কথা. ইয়াত আৰু এটা কথা কৈছে, ৰিপ্লেচমেণ্ট অফ EVM এণ্ড VVPAT. আৰু যদি EVM বেয়া হয় তেতিয়া কি কৰিব, বা VVPAT বেয়া হ'লে কি কৰিব. If any of the units found defective before start of the actual poll, only the defective units will be placed and mock poll will be completed with the new units. Part 4 of the presiding officer's report will be prepared and given to SO. SO মানে হৈছে sector officer. ইয়াত কৈছে যদি actual poll আৰম্ভ হোৱাৰ আগত বোলে mock poll চলি থাকোঁতে যদি কিবা মেচিন বেয়া হয়, তেতিয়া যিটো বেয়া হৈছে সেইটোৱে আপোনালোকে চেঞ্জ কৰিলে হ'ব
আৰু সেইটো প্ৰিচাইডিং অফিচাৰ ৰিপৰ্টত লিখি দিব Part 1 of the presiding officer's report will be prepared after every mock poll. Mock pollৰ পিছত presiding officer reporter first part to লিখিব prepare কৰিব if CU power pack is changed during actual poll part 2 of the presiding officer's report will be prepared no mock poll is required in this case আৰু যদি CU বোলে ব্যাটাৰী কম হৈ গ'ল ব্যাটাৰী বেয়া হৈ গ'ল তেতিয়া presiding officer reporter part 2 to fill up কৰিব তাৰ বাবে কোনো ধৰণৰ mock poll কৰিব লগা নহয় If VVPAT or VVPAT and power pack is found defective during actual poll, only the VVPAT or the VVPAT power pack will be changed. No mock poll is required in this case. Part 5 of the presiding officer's report will be prepared and given to SO. আৰু যদি বোলে VVPAT বেয়া হয় তেতিয়া actual pollৰ টাইমত তেতিয়াহ'লে অকল VVPATটো চেঞ্জ কৰক আৰু presiding officer ৰিপৰ্টটো প্ৰস্তুত কৰক sector officerক দি দিয়ক যেটো part 5ৰ 5ত আছে If BU or CU is found defective during actual poll, complete setup BU plus CU plus VVPAT will be changed. আৰু যদি actual pollৰ টাইমত বোলে BU বা CU বেয়া গ'ল তেতিয়াহ'লে BU চেঞ্জ হ'ব CU চেঞ্জ হ'ব VVPAT গোটেই তিনিটা বস্তু নতুনকৈ আহিব আৰু তেনে ক্ষেত্ৰত mock poll by casting one vote to all candidates including nota will be done. আৰু তেতিয়া নতুন মেচিনেৰে পুনৰ আপুনি mock poll কৰিব লাগিব খালি প্ৰত্যেক কেণ্ডিডেটক অকল এটা ভোট দিলে হ'ব ইনক্লুডিং নটা তাৰপিছত part 1 and part 5 of the presiding officer report will be prepared and part 5 will be given to SO আৰু তাৰপিছত part 1 আৰু part 5 যেটো presiding officer report থাকে হেতু আপুনি প্ৰস্তুত কৰিব তাৰপিছত part 5 টো সিঙি বা ফালি sector officerক দি দিব এইগিটাই মূল কথা তো আশা কৰো আপোনালোকে এই ভিডিঅ'ৰ পৰা বহুতখিনি কথা শিকিলে ইয়াত মানে এই যেটো ভিডিঅ'টো বনাইছো তাৰ মূল কাৰণটো হৈছে ইয়াত যেটো মই পালো চেপ্টাৰ 9 তাত লিখা আছে যে actionable points for presiding officer/polling officer at a glance তো মানে গুটেই মেইন কামৰ যেটো সামাৰি ইয়াত হেতু দি থৈছে presiding officer ডায়েৰী handbookৰ মতে ধন্যবাদ